সামগ্রী সমষ্টিত মই যেহেতু এবাৰ ধুবুৰী লোকসভা সমষ্টিত প্ৰাৰ্থী দিছে মোৰ এটা দায়িত্ব আছে যে যিখিনি মানুহে মোক 25 বছৰ প্ৰায় বিধায়ক কৰিলে যাৰ সমৰ্থনত মই মন্ত্ৰীও হ'লো দীঘলীয়াকৈ সেইসকলৰ অনুমতি আৰু সেইসকলক মই জনোৱাটো মোৰ এটা কৰ্তব্য গতিকে এই তিনিটা দিন এই কামত থাকিলোঁ আজি ভাটিয়াখালী বুলি কয় এই অঞ্চলটোত সৰ্বাধিক আমাক ভোট দিয়ে প্ৰতিবাৰেই সেই অঞ্চলত এটা ৰমজান মাহত খানকা পাতে ইফতাৰৰ আয়োজন কৰিছিল সেই ইফতাৰত মোক মাতিছিল আজি সেই ইফতাৰ কৰি অহাকালি মই আকৌ পুনৰ ধুবুৰীলৈ ৰাওনা হ'ম গতিকে সকলো মানুহৰ অনুমতি লৈ এটা আৱেগিক পৰিস্থিতি হৈছিল সকলোৱে কান্দাৰ নিচিনা হৈছিল এই তিনিটা দিন গতিকে মই সেইসকলৰ অনুমতি সাপেক্ষে মই ধুবুৰীত অহাকালি যাম সেইকাৰণে আজি এই ইফতাৰত মই আজি অংশগ্ৰহণ কৰিছিলোঁ ধুবুৰীত কেনেকুৱা হ'ব সেই কথাখিনি বদৰুদ্দিন আজমল ডাঙৰীয়াই উমান পাই গৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত মিত্ৰিয়ালি কৰিলে পৰিণতি কি হয় সেই কথাটো ইতিমধ্যে বদৰুদ্দিন আজমল ডাঙৰীয়াই গম পাইছে আৰু সেইকাৰণে মোক প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ দিনাই যিদৰে অসংলগ্ন কথা বতৰা আৰম্ভ হৈছে সেই কথাই 14টা লোকসভাৰ ভিতৰত এটা স্পষ্ট হৈ গৈছে যে বদৰুদ্দিন আজমল ডাঙৰীয়া এইবাৰ ধুবুৰীবাসী ৰাইজে প্ৰত্যাখ্যান কৰিব আৰু কংগ্ৰেছ প্ৰাৰ্থীক তাত বিজয়ী কৰিব ধুবুৰীবাসী ৰাইজে বিচাৰিছে যে আমি নিজৰ ল'ৰা ছোৱালীলৈ শান্তিৰে থাকোঁ ধুবুৰীবাসী ৰাইজে কৰ্ম কৰি খোৱা লোক বেছি বিভিন্ন ধৰণেৰে কষ্ট কৰি খেতি বাতি কৰি প্ৰকৃতিৰ লগত যুঁজ কৰি বিভিন্ন ধৰণেৰে পেট প্ৰৱৰ্তায় আপোনালোকে সেই ঠাইত গ'লে গম পাব আমাৰ ইয়াত ফ'ৰ লেনটো বনাওঁতে কিমান কণ্টেক্ট দিয়ে মানুহক ধনী ধনী কণ্টেক্ট ইয়াৰ পৰা লৈ পেলাই ধনী হৈছে কিন্তু তাত ব্ৰহ্মপুত্ৰ ওপৰত মাত্ৰ ছমাহৰ কাৰণে পানী আহিলে আকৌ উটি যায় টু লেনৰ বাঁহেৰে ব্ৰিজ বনাই দলং বনাই একফালে যোৱা একফালে অহা কৰাই তাত মাকৈ এই প্ৰতিকূল বতৰতো মাকৈ খেতি কৰি যি মাকৈ কিছুদিনৰ আগতে ইউ পি আৰু বিহাৰৰ পৰা আনিছিল আজি সেই অঞ্চলৰ পৰা বিশেষকৈ চেঙা অঞ্চলত আমি দেখিলোঁ যে সেই অঞ্চলৰ পৰা আজি মাকৈ তালৈ ৰপ্তানি কৰিছিল কেইদিনমানৰ আগত আমদানি কৰিছিল গতিকে এই লোকসকলে খাটি খোৱা লোক চৰকাৰে কিবা দিলে নিদিলে সেই কথালৈ ইমান তেওঁলোকৰ কেৰেপ নাই কিন্তু তেওঁলোকে ৰাতি সোনকালে শুবলৈ বিচাৰে শান্তিৰে শুবলৈ বিচাৰে এই শোৱাৰ সময়ত যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পুলিচে গৈ ঘৈণীয়েকক বুকুৰ পৰা গিৰিয়েকক উঠাই লৈ গুচি গাহে লৈ আনে আৰু আনি পেলাই যেতিয়া জেলত ভৰাই থয় সেই কথাবিলাকত সেই মানুহবিলাকে বহু মনৰ কষ্ট পায় যেতিয়া তাৰ পৰা ডেকা ল'ৰাটোক লৈ গৈ এনকাউণ্টাৰৰ বুলি কৈ কাৰোবাৰ বুকুত গুলিয়াই দিয়ে কাৰোবাক অংক খুট কৰে যেতিয়া হাইকোৰ্টেও ইয়াৰ ইণ্টাৰফেয়াৰ কৰিবলগীয়া হৈছে তেতিয়া মানুহখিনিয়ে দুখ পায় যেতিয়া আপোনাৰ শুই থকা ল'ৰা ছোৱালীৰ অহাকালি মেট্ৰিক থাকে বিভিন্ন পৰীক্ষা থাকে ঘৰটো ভাঙি দিয়ে তেতিয়া সেই মানুহখিনিয়ে দুখ পায় সেই দুখ ভয় নাইকিয়া কৰাৰ কাৰণে তেওঁ যেতিয়া উপায় চিন্তে তেতিয়া দেখে যে বদৰুদ্দিন আজমল ডাঙৰীয়াক যদি তেওঁলোকে নিৰ্বাচিত কৰে তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শক্তিশালী হয় হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী আঁতৰাব হ'লে ইউ ডি এফক আমি সম্পূৰ্ণৰূপে প্ৰত্যাখ্যান কৰিব লাগিব আৰু ইউ ডি এফক প্ৰত্যাখ্যান কৰিবলৈ হ'লে তেওঁলোকৰ চৰ্দাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াক এম পিৰ পৰা আঁতৰাব লাগিব একমাত্ৰ সেই শান্তিৰে থকাৰ স্বাৰ্থত এই লোকসকলে স্বাভিমানেৰে থকাৰ ক্ষেত্ৰত এই তুচ্ছ তাচিল্যৰ পৰা পৰিত্ৰাণ পোৱাৰ স্বাৰ্থত এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বিপক্ষে ব্যাপক এটা জোৱাৰ উঠিছে আৰু সেয়েহে আজি আপোনালোকেও ক'বলৈ বাধ্য হৈছে যে বদৰুদ্দিন আজমল ডাঙৰীয়া হাৰাটো আজি খাটাং যদি আপোনালোকে কোৱাৰ দৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই 14জন কংগ্ৰেছৰ বিধায়কৰ আৰু বিৰোধী পক্ষৰ সংসদৰ প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে সকলোকে লৈ যাম বুলি কৈছে মই ভাবোঁ যে ক্লিয়াৰ ভায়লেশ্যন অফ কোড অফ কণ্ডাক্ট এতিয়া ইলেকশ্যন অলৰেডি ডিক্লেয়াৰ কৰিলে এই সময়খিনিত যোৱাকালি আমাৰ ইলেকশ্যন কমিশ্যনাৰে বিভিন্ন ধৰণৰ আমাক নীতি শিক্ষা দি একে দীঘলীয়াকৈ আমাৰ প্ৰেছ কনফাৰেঞ্চ কৰিছে এই প্ৰেছ কনফাৰেঞ্চত নিশ্চয়কৈ কৈছিল হেট্ৰেট মানুহৰ মাজত এনেধৰণৰ বিভ্ৰান্তি কৰিলে তেওঁৰ বিৰুদ্ধে একশ্যন হ'ব আমি এইবাৰ খুব তীক্ষ্ণ দৃষ্টিৰে থাকি চাম মই প্ৰদেশ কংগ্ৰেছক
অনুরোধ কৰিছো আপোনালোকৰ যোগেদি যে এই ক্ষেত্ৰত ইলেকচন কমিশনৰ ইমিডিয়েট জনাব লাগে কোড অফ কন্ডাক্ট ক্লিয়ার ভাইলেশন হৈছে আৰু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ব্যৱস্থা লগে লাগে মুখ্যমন্ত্ৰীক টোটেল ব্যৱস্থা কি হয় আইনগতভাৱে এটো কৰিব লাগে আৰু সম্পূৰ্ণ প্ৰচাৰৰ পৰা তেওঁক বিৰুদ্ধে তেওঁক বিৰত কৰিব লাগে আৰু পাৰ্টিকুলাৰ এনেধৰণৰ কথা কোৱাৰ কাৰণে তেওঁ কিহেৰে নিব প্ৰলোভন দি নিব ভয় দেখুৱাই নিব নে কেনেকৈ এই কথা কৈছে সেই কথাক তেওঁক ইমিডিয়েটলি তেওঁক নটিচ কৰিব লাগে তেওঁৰ বিৰুদ্ধে জবাবদিহি কৰিব লাগে তেওঁৰ বিৰুদ্ধে আপোনাৰ ব্যৱস্থা ল'ব লাগে আৰু এইটো যে এতিয়া ক্লিয়াৰ ভাইলেশ্যন অফ মডেল কোড অফ কণ্ডাক্ট সেই কথাটো একদম আপোনাৰ পৰিষ্কাৰ গতিকে মই ভাবোঁ যদি এই কথাখিনি কৈছে প্ৰদেশ কংগ্ৰেছেও এই কথাখিনি আমাৰ জনাব লাগে জনাই পেলাই তেওঁৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে তেতিয়াহে যোৱাকালি ইমান দীঘলীয়া যি আপোনাৰ প্ৰেছ কনফাৰেঞ্চ কৰিলে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেতিয়াহে বুজিম যে সঁচা অৰ্থত তেওঁলোকে এইবাৰ নিৰপেক্ষ দৃষ্টিৰে আমাৰ নিৰ্বাচন চলোৱাৰ ক্ষেত্ৰত তেওঁলোকে বদ্ধপৰিকৰ।